মোৰ আচলতে একেবাৰে মনেই নাছিলে আহিবলৈ। ল'ৰাটো মানে ক্লাছ টেনত যে এনেকৈ ঘূৰি ফুৰিলে অকণমান দিগদাৰ হয়। হোমৱৰ্ক কৰিলা? নতুন অফিচত কাম কৰি ভাল লাগিছেতো? হয় ছাৰ, ভালেই লাগিছে। থেংক ইউ, বাই বাই। মই ভাবিছো আমাৰ ঘৰটো ইয়াতে সাজিম, গোটেইখিনি সুবিধা আছে। পইচা ক'ৰ পৰা মেনেজ কৰিবাহে? এনেচোন চলিবলৈ ইমান দিগদাৰ। মই অফিচত হাউচিং লোন এটা এপ্লাই কৰিম, আৰু ৰাজেন ছাৰ এতিয়া ইয়াত আছে নহয়, অসুবিধা হ'ব নালাগে। কিবা অসুবিধা হ'লে মোক কওক। মোৰ মতে মানুহে নিজৰ জীৱনত নিজৰ প্ৰিন্সিপল বা আইডিঅলজিৰ মতে চলিব লাগে। কিন্তু আজিৰ ডেটত মানুহক টকা লাগে, টকা নহ'লেতো একোৱেই নহয়। আফটাৰ অল ষ্টেটাছ মেটাৰ কৰে। বৰুৱা, যোৱা সপ্তাহতে ফাইলটো দিছিলোঁ একাউণ্ট এটা ছেটেল কৰিবলৈ, এতিয়াও ছেটেল হোৱা নাই যে কামটো। ফাইলটোত কিছুমান নৰ্ম ফল' নকৰাকৈ ক্লেইম কৰিছে। সাধাৰণ নৰ্ম দুটামান নোহোৱাৰ কাৰণে আমি তেখেতৰ এমাউণ্টটো ৰিলিজ নকৰিম নেকি? নাই, নোৱাৰিম। দেখিলে ছাৰ তেওঁ নেমাকিটো, আপোনাৰ কথাকো তেখেতে না কৈ থৈ গ'ল। খালি ৰাতিপুৱা তুমি কলৈ গৈছিলা? মোতকৈ তুমি বেছি জানা হা, মইতো তোমাৰ হাক দিছিলোঁ, তেনেহ'লে গ'লা কেলে? তুমি কিয় ইমান অভাৰ ৰিয়েক্ট কৰি আছা? মোৰ লোনটোৰ কিবা খবৰ আছিল নেকি? সেইটো নহ'ব ছাৰ, এই মজুমদাৰটো বৰ পেটকলা মানুহ, আৰু তেওঁ যদি কিবা কয় ছাৰেও একো ক'ব নোৱাৰে। যিটো লিগেল মই তাকেই কৰিছোঁ। লিগেল ইলিগেল মোক নিশিকাব। এটা কথা সদায় মনত ৰাখিব, দ্যাট দ্য বছ ইজ অলৱেজ ৰাইট। ইমান বিশ্বাস কৰিছিলোঁ ছাৰক, তেখেতে এনেকুৱা কৰিব বুলি ভবাই নাছিলোঁ। এতিয়া মাটিখিনি কি কৰিম বুলি ভাবিছা? কি কৰিম নাজানো, কিন্তু কিবা এটা কৰিব লাগিব। বল সেইফালে গাৰ্লফ্ৰেণ্ডক গচকি দিলে ডাঙৰ কেছ হৈ যাব। দেয়া
গোটেই দিনাখনে তোৰ দেউতাৰ পৰা শিকিছে, এটা ভালকৈ শিকা নাই কেলে। নতুন মোবাইল এটা নল কিয় বে? মই কাছম খাইছো যে মই নতুন ফোন তেতিয়া হেলম যেতিয়া এই খুড়া খুড়িয়ে মোক এজ তাইৰ ফোনে ৱালা পাতি বুলি মানি লয়। হ্যাঁ, সিচুয়েশ্যন কিয়া হ্যায়? লাঞ্চ কে লিয়ে আ রহা হ্যায় ও কথা কোই মন্টু। অলরেডি আভি আ রহা হ্যায় ও? শায়দ হ্যাঁ। মই আ রহা হ্যায়। তোমাদের হিন্দি কে কথা বলো? কিউকি ও মালয়ালি আসমিস মিক্স হ্যায় আর তার দার্জিলিং আর টাউন ডিফল হইছে। বাদে বাদে এনে তো সুলিখিনি কোনো একো করব নরে। Shut your mouth, infidel! মই তোমাৰে কথা ভাবি আছিলোঁ। কি কৰি আছিলা এতিয়া? ফ্ৰী আছা নে আজি? ব'লা কিবা চাবলৈ যাওঁ। আজি হোৱাইট বেল্ট পালোঁ ৰে, কাৰোবাক মাৰিব মন গৈছিল কাৰণে ওলাই আহিলোঁ। আরে মই দাদাক কইছো এ বটলা বাইকটো চেঞ্জ করে দিব, এটা ইয়ামাহা যে খুঁজিছো সেটাও নিদিয়ে। কি কেনেকে কাবাক ধরিম, পয়সা খুঁজিম, নিদিলে ডিম ধাম দিম। ও মই এটা ল্যাপটপ খুঁজিছো সেটাও কিনি দিয়া নাই মোক এতিয়া লগে। ও আর এই বটলা মোবাইলটো 5 মাহ হল, এতিয়া লাগে নতুন এটা কিনি দিবই নোৱাৰে মোক। বেছিদিন নাই আর, সব জায়গা মোৰ নামেই শুনিবি। এই হাতিগাঁও ভেটাপাড়া বেলতলা দিসপুর ডাউন টাউন 6 মাইল সব জায়গা মোৰ নামেই শুনিবি। নম্বর 1 আন্ডার 18 ডন বনজো। হ্যালো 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 সালা কাটি দিলে। তুম সুমিহি হোনা? হ্যাঁ। ফটো মে জিতনি খুবসুরত দিখতি হো উসে কোই জাদা খুবসুরত হো তুম। দেখো মে তুমে বতা দেতি হু কি মুঝে তুমসে শাদি করনে মে কোই ইন্টারেস্ট নেহি, বেহতর ইহি হোগা তুম ইহি সে ওয়াপস চলে যাও। আই আন্ডারস্ট্যান্ড, মুঝে লড়কিয়া দেখনে কা বহুত এক্সপিরিয়েন্স হে, শুরুয়াত মে সবি এসে হি শরমাতে হে। বিলকুল ভি নেহি, মে পুরি তরহ সে বেশরম অর বেহায়া লড়কি হু, 5 সাল সে মেরা বয়ফ্রেন্ড হে অর ও ভি আন্ডারগ্রাউন্ড মিলিটেন্ট থা। अगर तुम अभी इसी वक्त यहाँ से नहीं गए तो मैं उसे बता दूंगी और वो तुम्हें किडनैप करवा के सिंगापुर के जंगलों में बेच देगा। कहाँ का मिलिटेंट? DLFG। क्या है ये? दिल्ली लिबरेशन फ्रंट ऑफ गोरेगांव। तुम बांडेल मार रही हो, जरूर दिल्ली लिबरेशन फ्रंट ऑफ गोरेगांव होगा। जो भी हो तुम यहाँ से चले जाओ। नहीं जाऊंगा, क्या करोगी? जाते हो या नहीं? है? क्या ये सब? जाते हो या नहीं? क्रेजी बीस्ट। हेलो अंकल, मैं मोंटू। सो मुंबई बॉर्डर क्या नुकाय केदिन? মই কেনেকৈ জানিম, জীৱনত যোৱাই নাই।
যোৱা 5 বছৰৰ পৰা তেজপুৰত আছিলোঁ। পাগলখানাত নহয়, ইউনিভাৰ্চিটিত আপোনাৰ ভতিজীৰ লগত পঢ়ি আছিলোঁ। খুবেই ঠাণ্ডা, চুৱেটাৰ জেকেট পিন্ধিবলগীয়া হৈ আছে। চুৱেটাৰ জেকেট ঠাণ্ডা? এই প্ৰথমবাৰ শুনিছোঁহে। এই তাত কি গ্ল'বেল কুলিং চলি আছে নেকি? মই য'ত থাকোঁ সেই এৰিয়াখিনি অলপ পাহাৰীয়া, সেইকাৰণে অলপ বেছিকৈ ঠাণ্ডা নেকি? পাহাৰীয়া, পালি হিল, মালাবাৰ হিল, এইবিলাকতো হিল নামটোহে, তাত পাহাৰ চিম মুখে নাইছোঁ। উফ, খেচেৰা বাপেক খেচেৰা খুৰা। বাপেৰে ছোৱালীজনীক মোৰ পৰা দূৰত ৰাখিবলৈ গুৱাহাটীলৈ পঠিয়ালে আৰু এতিয়া খুৰাই মোৰ CBI ইণ্টাৰোগেশ্যন কৰি আছে। ভোক লাগিহে কে কিছিকো? নাহি বোলা, খাই লওঁ। ঐ ঐ, দেশ লাগে এইফালে 20 টকা উলিয়া। দিবি না নাই? দিলে বে। ই অলপ বেছি সৰু আছিল, অলপ ডাঙৰ চাইজৰ মকটেল এটা দিছে। সেই এই পেটলাটো ধৰো নেকি? পেটলাহে জুচৰ নাই চাগে। ঐ ঐ ডাইনোচৰাছ, ঐ লৰেল এণ্ড হাৰ্ডি, চালাই পেটলা কলাও। দে 50 টকা দে। নাই নাই নাই, তই 100 টকা দে। ও মই লাগিবলৈ অহা নাই। পিচ, আই মিন পিচ। চাইকো পেটলা চালা, ই অলপ বেছি হ'ব চাইজ আছিল, অলপ নিজৰ চাইজৰ মক্কেল এটা বিচাৰ নেকি? বাদ দে তই, উঠ, নিজেও মৰিবি মোকো মৰাবি, বল। ননচেন্স, কি যে কথা ওলাইছে চোৱাচোন বজাৰত। এই আজিকালি বোলে কিবা লেংটা চোৰ ওলাইছে, লেংটা হৈ গোটেই গাত তেল খানি গোটেই ঘুম চুৰ কৰি ফুৰে। মন্টু, মাংস তোৰ কেনেকুৱা লাগিছে? ভয় আছে আন্টি, এইটো মাটন নেকি? হয়। অহ, মাটন খালে মানে মোৰ পেটত অলপ গণ্ডগোল হয়। হে, তুমি দেখোন ফোনত কৈছিলা মটন তোমাৰ ফেভাৰেট বুলি। নাই অংকল, পৰ্ক মোৰ ফেভাৰেট, আপুনি ভুল শুনিছে নেকি? পৰ্ক, মটন, মটন, পৰ্ক, দুইটা শুনিবলৈ সম্পূৰ্ণ বেলেগ বেলেগ। মই মটনেই শুনিছিলোঁ। মই চাগে কৈছিলোঁ মটনৰ বাহিৰে চবৰ ফেভৰেট, পৰ্ক, চিকেন। আজি মিছআণ্ডাৰষ্টেণ্ডিঙে হ'ল। হ'ব দিয়া, হ'ব দিয়া, আজি এনেকৈ খোৱা, নেক্সট টাইম গাহৰি খুৱাই দিম। আৰু কাৰোবাক দেখিছ নেকি ইয়াতে? আনা দে 50 টকা উলিয়া। তোমাক মই চিনি পাওঁ জানো? চিনি পাওঁ নে নাপাওঁ সেইটো বাদ দিছোঁ, তই 50 টকা দিবি নে নাই সেইটো ক। নাই, নিদিওঁ। পালো এটা। ভয় খাইছ নে নাই? নাই। ক'ত গ'লবে? আবে এপিনে গ'লবে। ক'ত পেলাইছ? ক'ত পেলাইছ? চালা তই মোক মাৰিছ। কি চাইছ? মাৰিয়া কি অলপ পিছত চাহ কফি বনাই দিম। চাহ কফি নাই নালাগে আংকল, আজি চুমিৰ লগত কথা পাতিলোঁ অলৰেডি। এই মটন খাই তোমাৰ পেটৰ ভিতৰত কিবা গৰ্বৰ হ'ল নেকি? হে নাই অংকল, চব ফিট এণ্ড ফাইন। পেটটো বহুত টান দেখোন,
খুব এক্সাইজ কৰা চাগে নহয় কৰো অলপ চলপ ঠিক আছে ডেকা ল'ৰা তেন্তে আহি থাকিবা মাজে মাজে আহি থাকিবা আমাৰ ঘৰলৈ মাজে মাজে আহিবা দেই অলপ ধৈৰ্য ধৰক হৈ যাব আপোনাৰ কাম ঐ আগা লাগিছে নেকি ঐ নাই অ আপোনাক কোৱা নাই ইমান কামোৰ দিলোঁ যে নতুন এটা দিয়ে দিলে এতিয়া চাবি তহঁতে ডাঙৰকৈ কৰবি শুনা পোৱা নাই শিকাবিয়া কি কৈছা ভাইটি তুমি মোতকৈ বহুত সৰু দাদাগিৰি হা দাদাগিৰি মক্কেল নেকি তুমি নালাগিবা মক্কেল ক'ব আহিছ চোৱা অলপৰ কাৰণে লগা নাই নালাগিবা ইয়াৰ চাইজ অলপ বেছি তোতকৈ ঠিকেই কৈছা গৰু চোৰ পোৱালি কি চাইছ মাৰা আমি ডাঙৰকৈ কওঁ বেও শুনা পোৱা নাই নাচালে মোকেলকিটা সময় লাগিবলৈ অহা নাই পিচ আই মিন পিচ দাদাৰ মোকাবিলাত তই একোৱে নোৱাৰ গোটেই ফাইল লৈ যাওঁ নেকি সেইটো একো ডাঙৰ কথা নহয় সেইটো চবেই পাৰে তই এটা কাম কৰ
ছোৱালীটোৰ লগত চিনাকি হ'ল, দোস্তি কৰ, তাৰ দাদাৰ লগত চিনাকি হ, নেক্সট তাৰ পৰা শিক কুংফু টাইকোৱাণ্ডো, সি যি শিকে। তেতিয়া তাৰ চব টেকনিক তই গম পাই যাবি, তাৰপিছত তই এদিন তাক মাৰিবও পাৰিবি, তেতিয়াও অকলে নোৱাৰিবি অফকোৰ্চ। তই সিপিনে কি বকি আছ, একো শুনাব নাই? কি ফালতু আইডিয়া দিছ? তই চেছ খেলি বেছি ভাল পাৱ নে লুডো? লুডো সেইকাৰণে তই এনেকা চেছ খেল, চেছ দুশ্মনক পিছ পিছ কৰি মাৰি কিমান মজা আছে তেতিয়া তই গম পাবি।